ব্রহ্মাণ্ডটো জীৱৰে পাতনি মেলিব লাগিব যাৰ নাম হ'ব অন্যভাৱে ব্ৰহ্মদেৱে অতি হেঁপাহে স্বজন কৰা বহুমতি আজি ৰসাতলতে পতিত থাকিব লগা হৈছে ব্ৰহ্মদেৱ বহুতো সমস্যাৰ সন্মুখীন হৈছে প্ৰিয়ে স্বয়ং ভুৱন আৰু সদনপাক নিজৰ দেহৰ পৰাই স্বামী স্ত্ৰী হিচাপে স্বজন কৰি ব্ৰহ্মাণ্ডত জীৱনে পানী মেলি পলোৱা হৈছিল কিন্তু প্ৰিয়ে বহুমতি যদি ৰসা তলত অধিক থাকিব লগা হয় তেন্তে প্ৰিয়ে জীৱৰ বংশ বিস্তাৰ ব্ৰহ্মাণ্ডত হ'ব কেনেকৈ গতিকে প্ৰিয়ে এইবাৰ ব্ৰহ্মদেৱৰ মনোবাঞ্ছা মই অৱশ্যেই পূৰণ কৰিম কাৰণ আমি এই পৰম ব্ৰহ্ম উত্তম অতি উত্তম এই হিরণ্য
바꾸어야지. 나 베이비스. 마이크업이 탔다 보이. 어디 싸우는 게 이때 보답이 나게요. 이 스누가 샷수다 보니 꺼리 생겨! 아, 맥힌 샷수다 마호이! 이 스누가 착각한 험패드와 Oh,
Oh,
আমরা কমবাৰ্টিং হস্পিটেল গোটেইখিনি ইয়াত মাজুলীতে আছে আৰু ইয়াত আমাৰ পৰা আমি শিকিবলগীয়া বহুতখিনি আছে আজি আহি এই সত্ৰনগৰী মাজুলীত আহি আমি যথেষ্ট আনন্দিত হৈছোঁ আৰু আমি প্ৰত্যেকদিন গৌৰৱ অনুভৱ কৰিছোঁ যে এনেকুৱা সত্ৰীয়া সংস্কৃতি আছে